কোনো কালতে আমাৰ সম্পত্তিৰ কাগজ চাবা আহিল নিশ্চয় ক'ৰবাত খেলিমেলি হৈছে ৰ এই উৰহি গছৰ উৰ মই উলিয়াম অপাৰেশ্যন আৰম্ভ কৰাৰ পৰি কোনো পদ্ধতি জানি জানে না আমি যে তুই কুৰবা নামি আলু নাকি কা তই আলু মই কুবাং তুৰক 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 তাৰাৰা ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত